মহানগৰীত চাঞ্চল্যকৰ ঘটনা ভানি খুশি হত্যাৰ অপচেষ্টা যুৱতী নাৰেঙ্গীৰ সেনা শিবিৰত উলুমহৰ্ষক কাণ্ড GMCHত সম্প্ৰতি মৃত্যুৰে যুঁজিছে এগৰাকী যুৱতীয়ে শুকুৰবাৰে নাৰেঙ্গীৰ সেনা চাউনিত আক্ৰমণৰ বলি হয় যুৱতী গৰাকী ৰফিক আলী নামৰ এজন দুৰ্বৃত্তই উপত্যু পৰি ছুৰিকাঘাত কৰে যুৱতী গৰাকী সেনা শিবিৰৰ ঠিকা ভিত্তিক কামত নিয়োজিত আছিল ৰফিক আলী শিবিৰৰে এ ব্লকৰ বাসিন্দা আছিল যুৱতী গৰাকী उसका बहन लोग सब मिला हुआ है, माँ सब मिला हुआ है सब लोग। उसका अभी तक आया नहीं कोई, कुछ बोला भी नहीं है। उन लोग आराम से वहाँ खाना खा रहे हैं, चिकन भात खा रहे हैं रूम में। सब लोग भाई लोग, उसका माँ, छोटा बहन, उसका भैया, उसका बाप, चार लोग मिला हुआ है। प्राप्त खबर मते दुयोजনৰ মাজত আছিল প্ৰেমৰ সম্পৰ্ক। প্ৰেমৰ সম্পৰ্ক ছিন্ন কৰাৰ বাবে যুৱতীগৰাকীক আক্ৰমণ। ভয়ঙ্কৰ ঘটনাৰ পাছতে মৃত্যুৰে যুঁজিছে যুৱতীগৰাকী মাল্টিপল ইনজুৰি দেখা গল এটা লেফট পেৰাইটেল ৰিজন মানে তাতে পেটত ডুব পাইছে তাৰছত চকুত লেফট চকুটো ইনজুৰি আছিল নেকত এটা আছে ইনজুৰি আৰু তাৰপৰা নেকত এবোৰ সব কাট ইনজুরি গুটে জায়গা সব জায়গাতে আছে এটা টেকেটক ইমিডিয়েটলি বাইরে বাইরে ওটিলৈ লৈ যোৱা গল ওটিত ল্যাপাৰটমি এক্সপ্লোৰেটৰি ল্যাপাৰটমি কৰি পেলাই পেশেন্ট ইজ ওয়াজ ফাউন্ড দ্যাট লিভাৰ স্ট্যাব ইঞ্জুৰি ঘাঁ আছিল কাট খাই গৈছিল লিভাৰ দুটা তিনিটা জেগা আৰু অকণমান মেসেন্ট্ৰিক টিয়াৰ আছিল আৰু বাকি ইঞ্জুৰি যোনখিনি bodily injury as well. That was repaired. So as of now, patient is stable in ICU. এই ঘটনা সংঘটিত হোৱাৰ লগে লগে কৰ্তব্যৰত সেনা জোৱানে কৰায়ত্ব কৰে দুৰ্বৃত্ত ৰফিক আলী সম্প্ৰতি সাতগাঁও আৰক্ষীৰ জিম্মাত আছে ৰফিক আলী এই ঘটনাই জোকাৰি গৈছে সমগ্ৰ সাতগাঁও অঞ্চল Happy Borar Kohol Sugot, News Text Report, Asom Live 24.